सेंडल तो खुली लो मो सेंडल पिन है सु घर पर कि अमार ये तो है से रूम वैसे है टिको ये वैसे है विकास ये रखा वैसे अमार रूम ये अमार फाइव स्टार होटल गुड मॉर्निंग गाइस गुड मॉर्निंग इधर राती पाव है से जी बुलाए कुछ आरुएजन आरु वाला पिसा ते अमार परीक्षा स्टार्ट हो अने मोर ऐसे दोस्ता आरु इन्हें तो ऐसे खट्टा अमार फाइव स्टार होटल की क्या से फिर अपन देखा लो सु एक बार आप लोगों को पानी बोतल आसे तारपिसत एब्लक मोबाइल कभार किताब एफले आसे भगवान दामी गारु एखन आसे अमार बिसना एखन दीपे गाधवगाने लयनसे घर पर एसे टिको आज एग्जाम ভাল বজন বেছলো আটো পুরা হাহি আছে পুরা পহি আছে আর বিকাশ সর্বপ্রথম এগজাম দিব হইছে এসএসসি জিডি আমার এটো হইছে মোর গুয়াহাটির পুরা প্রথম তো ভিডিও ভাড়া ঘর এফালে আছে দীপ দীপে শিখর খাবার কারণে উলাই গৈছিল হ্যালো ভিউয়ান স্বাগত জানাইছো নতুন একটা ভিডিওলৈ গুৱাহাটীৰ পৰা যোৱাকালি আহিলো গুৱাহাটীলৈ আৰু আজি আমাৰ এক্সাম আছে এক্সামৰ কাৰণে আহিলো ইয়া আছে আমাৰ ভাড়া ঘৰ মালিক আমি ৰুম ট্ৰেন্সফাৰ লম ইয়াৰ পৰা বেলেগ এটা ৰুমত যাম মানে তাত লগৰ আছে ইয়া আছে গুৱাহাটীত থকা কলনি আহা ইয়া যোৱাকালি গুৱাহাটীত বহুত দেৰিকৈ আহি পোৱাৰ কাৰণে আমি ভাড়াঘৰ বিচাৰি পাবলৈ বহুত বেছি অসুবিধা হ'ল সেইকাৰণে ইকম টাৱাৰৰ পৰা আমি এক কিলোমিটাৰ দূৰত থাকিবলগীয়া হ'ল আৰু এতিয়া গৈ আছোঁ ৰুম চেঞ্জ কৰিবলৈ বহুতে কৈ আছে যে অসমৰ বাহিৰৰ পৰা বহুতো ল'ৰা আহি অসমত এক্সাম দিবলৈ আহিছে বুলি যদিহে তোমালোকে দেখা ইকম টাৱাৰত ডাইৰেক্ট পুলিচক জনাবা ইয়াত এটা ঘটনা হ'ল লাল চাহ নাপায় ইয়াত পায় বোলে পুৰি চব্জি গতিকে আমি পুৰি চব্জি খাম বুলি ভাবিছোঁ কাৰণ দিনটোলৈ কিবা এটা খালে নিশ্চিন্ত ভাল লাগিব কাৰণ পৰীক্ষাও আছে যিহেতু পৰীক্ষাও ভাল হ'ব পেটটো ভৰি থাকিলে আৰু বিকাশৰ হাঁহি চাওক তাৰ একেবাৰে পূৰা ফূৰ্তি গুৱাহাটীৰ প্ৰথমবাৰ কাৰণে এছ এছ চি জি ডি এক্সাম দিব আহিছে পুৰি চব্জি খাই লওঁ গেষ্ট্ৰিকটো বহাই লওঁ পূৰা গৰম গৰম পুৰি চব্জি খাই লওঁ একদম ফ্ৰিজৰ লগতে এইফালে আমাৰ ৰাইজে খাই আছে ইয়াৰ পিছত যাম নতুন ৰুম এখনত মানে মোৰ লগৰ আছে প্ৰায় চাৰিজন তাত গৈ বেক এটা ফৰ্ম এক্সাম দি আহিম লগ পাই আছোঁ এখন খাইব ল'লোঁ একদম পেটফুল এতিয়া যাওঁ ৰুমলৈ মানে ইন্দ্ৰদৰ ৰুমলৈ এতিয়া ইন্দ্ৰদৰ ৰুমত কেইজন আছে চাৰিজন তাত গৈ এতিয়া মোৰ সৈতে পাঁচজন হ'ব বেক চেক ৰুম তাতে একদম গুৱাহাটী জেগাত মানে গাড়ীৰ কাৰণে বহুত বেছি ৰিস্ক গাড়ী যেন তিনি মানে ঘূৰাই দিয়ে সেইটো কাৰণে বহুত বেছি ৰিস্ক ৰাস্তাৰ কাৰণে এতিয়া গৈ আছোঁ আমাৰ ইন্দ্ৰত থকা ৰুমলৈ তাত গৈ আমাৰ বেগখিনি থ'ম আকৌ তাৰপিছত যাব সিহঁতে সিহঁতৰ প্ৰথম শ্বিপত আছে যিহেতু 7টা বজাত সিহঁতে অলপ সোনকালে যাব ইয়াত বেগ থৈ ইন্দ্ৰত ৰুম বিচাৰি বিচাৰি অৱশেষত পাইছোঁহি আৰু এইফালে যাব লাগিব বন পৰ্চন ক'লে গৈ আছে যোৱাৰ কালিতকৈ ধুনীয়াৰ এটা হোটেলত আছো চাওক চব আমাৰ লগৰে ব্যস্ত ব্লগ ভালকে দিবি এক্সাম দে হাত দে হাত দে ব্যস্ত ব্লগ ভালকে দিবি মৰ্ণিং পৰীক্ষা